8 মার্চ প্রতি বছৰে 8 মার্চত পালন কৰা হয় আন্তৰ্জাতিক নাৰী দিবস সর্বত্র সর্চিত হৈছে নারী পুরুষৰ সম অধিকাৰ সম মর্যাদা আদি বিষয়বোৰ বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে অসমত নারী দিবসৰ সৈতে সংগতি ৰাখি আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচী আন্তৰ্জাতিক নারী দিবসৰ শুভেচ্ছা জনাইছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৬৯৭ কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হৈছে চেলা পাছৰ সুৰংগ ১১.৩১৫ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগৰে বছৰৰ ১২ মাহে এলএচিলৈ যাতায়াত সুনিশ্চিত হ'ব নিমিষতে স্থানান্তৰ কৰিব পৰা যাব সীমান্তলৈ সেনাৰ সামগ্ৰী ২০১৯ চনৰ ফেব্ৰুৱাৰীত মোদীয়ে স্থাপন কৰিছিল চেলা পাছৰ সুৰংগৰ আধাৰশিলা ১৩০০ ফুট উচ্চতাত অৱস্থিত চেলা পাছৰ সুৰংগ এই সুৰংগই টাৱাঙলৈ সুগম কৰিব যাতায়াত বছৰৰ ১২ মাহে এলএচিলৈ যাতায়াত সুনিশ্চিত কৰিব এই সুৰংগই সীমান্তলৈ সেনা সামগ্ৰী নিমিষতে স্থানান্তৰ কৰিব পৰা যাব পূৰ্বতে বালিপৰা টাৱাং সংযোগী পথ বছৰৰ কেইবামাহ বন্ধ হৈ থাকে তুষাৰপাতৰ ফলত যাতায়াতত বিঘিনি ঘটিছিল পূৰ্বৰ এই পথছোৱাত ২০১৯ চনৰ ফেব্ৰুৱাৰীত মোদীয়ে স্থাপন কৰিছিল আধাৰশিলা ১১.৩১৫ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগ নিৰ্মাণত ব্যয় হৈছে ৬৯৭ কোটি এই প্ৰকল্পৰ অধীনত নিৰ্মাণ কৰা হৈছে দুটা সুৰংগ এটা ৯৮০ মিটাৰ দৈৰ্ঘ্যৰ আৰু আনটো ১.৫ কিলোমিটাৰ দৈৰ্ঘ্যৰ ১৯৬২ চনত ২০ অক্টোবৰত চীনা সৈন্যই মেকমোহন লাইন অতিক্ৰম কৰি টাৱাং সীমান্তইদি ভাৰতত প্ৰৱেশ কৰিছিল এমাহৰ বিভীষিকাৰ অন্ত পেলাই একপক্ষীয় যুদ্ধবিৰতি ঘোষণা কৰি চীনা সেনা ঘূৰি গৈছিল চীনে অৰুণাচলক আজিও নিজৰ অংগ বুলি দাবী কৰে ভাৰতৰ অবিচ্ছেদ্য অংগ অৰুণাচলক চীনৰ পৰা সুৰক্ষা প্ৰদানৰ দিশত চেলা সুৰংগই নিৰ্ণায়ক ভূমিকা পালন কৰিব News Desk Report, News18, Assam Northeast.